তো গুড মৰ্ণিং গাইজ। তো অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম। বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' বনালোঁ। আজি এই ভিডিঅ'টো একদম পূৰা স্পেচিয়েল ব্লগ হ'ব গৈ আছে, আৰু কিয় স্পেচিয়েল বুলি কৈছোঁ সেইটো আপোনালোকে অকণমান দেৰিকৈ গম পাই যাব। আৰু মই আজি যোনটো ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'টো আৰু এটা নতুন ভিডিঅ' আহি আছে তাৰ লগত ৰিলেটেড। গতিকে আজি ভিডিঅ'টো আপোনালোকে চাই পেলাই নেক্সট কি ভিডিঅ' আহিব, ক'লৈ যাম বা কি হ'ব আপোনালোকে গম পাই যাব সকলোবোৰ। তো গতিকে এইটো ভিডিঅ' আপোনালোকে শেষলৈকে চাই থাকক। আৰু যদি কোনোবাই মোৰ চেনেলটো ফাৰ্ষ্ট টাইম ভিজিট কৰিছে প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো যদি ভাল পায় প্লিজ লাইক কৰিব আৰু কমেণ্ট এটা এৰি দিব, যাতে মই গম পাওঁ কোনে কোনে ভিডিঅ'টো চাইছে বা কিমানে ভিডিঅ' চাই ভাল পাইছে। প্লিজ এটা কমেণ্ট কৰি জনাই দিব। তো গতিকে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে চাগে গম পাইছে কোনোবাই আমি ক'লৈ গৈ আছোঁ। আমি গৈ আছোঁ টিপি, আৰু সেই তাৰ কাৰণে যি বস্তু লাগে সেইটো কাৰণে আজি আপোনালোকক এটা মই ভাবিলোঁ ইনফৰ্মেটিভ ভিডিঅ' এটা বনাই দিওঁ। কোনোবাই আজি টিপিলৈ যায় কি বস্তু লাগিব আৰু কেনেকৈ সেই বস্তুবোৰ উলিয়াব, আৰু কি কৰিলে আপোনালোকে টিপিলৈ ভালদৰে যাব পাৰিব, যিবোৰ পুলিচৰ দ্বাৰা কোনোবাই ৰখি যাব লগা হয়, পুলিচৰ কাৰণে তাত যাবলৈ নিদিয়ে, আৰু সেইবোৰ তেনেকুৱা প্ৰব্লেম ফেচ নকৰিবলৈ আজি এই ভিডিঅ'টো বনাইছোঁ মই। গতিকে আপোনালোকে এই ভিডিঅ'টো ভালকৈ একদম শেষলৈকে চাই থাকিব, তেতিয়া আপোনালোকে গম পাই যাব যে টিপিলৈ যাবলগীয়া হ'লে আপোনালোকে কি কৰিব লাগিব। তো পোনপ্ৰথমতে মই আপোনালোকক দেখাই দিছোঁ টিপিলৈ যাবলৈ হ'লে পাছ এটা লাগে। গতিকে সেই পাছটো কেনেকৈ বনাব আৰু ক'ত বনাব আপোনালোকক মই এটা ডিছক্ৰিপশ্যন দি দিম। তেজপুৰৰ কোনখিনিতে আপোনালোকে বনাব পাৰিব, কিন্তু মই আপোনালোকক জেগাটো দেখাব নোৱাৰিম, ভিডিঅ' এটাত মই বনাব নোৱাৰিলোঁ। গতিকে আপোনালোকক প্ৰথমতে দেখাই দিছোঁ পাছটো হয় কেনেকুৱা। পাছ বুলি ক'লে হয় পাছবোৰ এনেকুৱা আচলতে, আৰু এইখন হৈছে মোৰ পাছ, তাৰপিছত এইখন মোৰ লগৰ এটা পাছ। এই গোটেইখিনি পাছ এয়া আমাৰ তাত থৈ দিয়া আছে এতিয়া বৰ্তমান। গোটেইখিনি মানে টোটেল 11টা পাছ বনোৱা হৈছে আমাৰ, আৰু তাৰে মোৰ তাত আছে টোটেল 5খন পাছ আছে মোৰ তাত, আৰু বাকীখিনি লগৰকেইটাৰ ঘৰে ঘৰে আছে নিজৰ পাছকেইটা। এইকেইটা পাছ মোৰ তাত থোৱা হৈছে, মোৰ তাত থৈ দিছোঁ। তো গতিকে কাইলৈ আমি যিহেতু টিপিলৈ যাম, আমি বনাইছিলোঁ এই পাছকেইটা আমি যোৱাকালি। তো যোৱাকালি বনাওঁতে আপোনালোকে ক'ত বনাব লাগিব আপোনালোকক কৈ দিওঁ। আমি এতিয়া তেজপুৰৰ হয়, গতিকে আমি তেজপুৰত বনাবলগীয়া হ'লে যোনখিনি পূৰ্বতীয়া অঞ্চলৰ মানুহ আছে বা যোনখিনি তেজপুৰ অঞ্চলৰ মানুহ আছে তেওঁলোকে আহি পেলাই নেফাৰ যোনকেইটাই আপোনাৰ DRC অফিচ বুলি অফিচ এটা আছে, সেই DRC অফিচত গৈ আপোনালোকে তাত এখন ফৰ্ম ফিল আপ কৰিব লাগিব। ফৰ্মখন ফিল আপ কৰাৰ পিছত সেই ফৰ্মখনত আপোনালোকৰ গোটেই আপোনালোকৰ বায়'ডাটা বা গোটেই আপোনালোকৰ যিখিনি আইডেণ্টিটি হয়, আইডেণ্টিটিখিনি আপোনালোকে ফিল আপ কৰাৰ পিছত আপোনালোকে নিজৰ আধাৰ কাৰ্ডখন জেৰক্স, যোনখন অৰিজিনেল আধাৰ কাৰ্ড সেইখন জেৰক্স কৰিব লাগিব বোথ ছাইড। সেইখন আপোনালোকৰ বোথ ছাইডে জেৰক্স কৰা হয়। লগতে আপোনালোকৰ যিখন ভেকচিনেশ্যন চাৰ্টিফিকেট, যিখন ডাবল ড'জৰ ভেকচিনেশ্যন চাৰ্টিফিকেট, সেই ডাবল ড'জৰ ভেকচিনেশ্যন চাৰ্টিফিকেটখন আপোনালোকৰ মাষ্ট ইম্পৰ্টেণ্ট। সেইখন আপোনালোকে তাত দিব লাগিব, জেৰক্স দিব লাগিব, বা অৰিজিনেলখন আপোনালোকে যোনখন উলিয়াব প্ৰিণ্ট আউট কৰি পেলাই সেইখন দিলেও হ'ব। আৰু লগতে আপোনালোকে ফটো 2 কপি লাগিব, আৰু ফটোখনৰ এখন ফটোৰ আপোনালোকে বেক চাইড আপোনালোকৰ নামটো লিখি দিব লাগিব, আৰু এখন ফটো আপোনালোকে তাত জমা দিব লাগিব। টোটেল 2খন ফটো লাগিব। আৰু এই বস্তুখিনি আপোনালোকে তাত জমা দিয়াৰ পিছত আপোনালোকে প্ৰতিজনৰ 15 টকাকৈ তাত জমা দিব লাগিব, 15 টকাকৈ দিব লাগিব। আৰু আমি বনাইছিলোঁ আমাৰ 11 জনৰ, আৰু আমাৰ 165 হয় চাগে, 165 হৈছিলে। আৰু টোটেল আমি কালি ৰাতিপুৱা বনাইছিলোঁ আগবেলা, আৰু আমি 3:30 4টামান বজাত আমাৰ পাছ ৰেডি হৈ গৈছিলে, আমাৰ পাছ পাই গৈছিলোঁ আমাৰ হাতত। তো গতিকে আপোনালোকে যদি টিপিলৈ যাম বুলি ভাবি আছে, তো গতিকে আপোনালোকে এই বস্তুকেইটা বনাবলৈ নাপাহৰিব। আপোনালোকে আধাৰ কাৰ্ড লাগিব আপোনালোকৰ পাছ বনাবৰ কাৰণে, তাৰপিছত লগতে আপোনাৰ ভেকচিনেশ্যন চাৰ্টিফিকেট যোনখন ডাবল ড'জৰ ভেকচিনেশ্যন চাৰ্টিফিকেট লাগিবই, আৰু মাষ্ট বি একদম লাগিবই। আৰু আপোনাৰ লগতে আপোনাৰ লাগিব ফটো 2 কপি, নাপাহৰিব, আৰু 15 টকা। আৰু যদি আপোনালোকে ভাবি আছে বোলে তেজপুৰত নবনাওঁ, আপোনালোকে ভাবি আছে টিপিত গৈ পেলাই, অৰ্থাৎ টিপি যোনখনতে চেকিং হয় সেইখন তাৰ আগতে বনাব পাৰি। আপোনালোকে যদি তাত বনাম বুলি ভাবিছে তাতো বনাব পাৰিব, কিন্তু তাত আপোনালোকৰ কষ্টটো যোনটো সেইটো আপোনালোকৰ বেছি হৈ যায়, অৰ্থাৎ 200 টকা বা 130ৰ পৰা 200ৰ ভিতৰত লয়। গতিকে আপোনালোকে তাত যদি বনাব বিচাৰিছে বনাব পাৰিব, কিন্তু তাত আপোনালোকৰ বেছি যাব, আৰু ইয়াত আপোনালোকৰ বনালে 15 টকাকৈ যাব। তো আপোনালোকৰ মৰ্জি আপোনালোকে ক'ত বনায়। মই খালি আপোনালোকক এই ইনফৰ্মেশ্যনখিনি আপোনালোকক দি দিলোঁ ভিডিঅ'টোৰ জৰিয়তে। আৰু ভিডিঅ'টো বাৰু এতিয়ালৈকে শেষ হোৱা নাই, মই আপোনালোকক দেখালোঁ পাছটো কেনেকুৱা হয়। আৰু এই পাছটো যোনটো, সেই পাছটো আপোনালোকে টিপিলৈ যাওঁতে যিখন গেট, টিপি এণ্টাৰ কৰোঁতে যিখন গেট হ'ব আপোনাৰ অৰুণাচল প্ৰদেশৰ, তো সেই গেটখনত আপোনালোকে এই পাছকেইটা চেক কৰিলে পাছকেইটা দেখাব লাগিব। আৰু পাছটো লৈ গ'লে মানে আপোনালোকৰ ভয় নাথাকে, আৰু যাতে আপুনি আৰামছে গৈ পেলাই আৰামছে ঘূৰি আহিব পাৰে। কিন্তু যদি পাছ নিনিয়াকৈ দিয়ে হয়তো আপোনালোকে টিপিলৈ যাব নোৱাৰিবও পাৰে। আৰু এটা কথা কৈ দিওঁ, আপোনালোকৰ পাছৰ ভেলিডিটি দিয়া থাকে। আমাৰ 27 তাৰিখৰ পৰা 31 তাৰিখলৈকে দিয়া আছে ভেলিডিটি। তো গতিকে আমি তেতিয়াই যাব পাৰোঁ, 27 তাৰিখ বা 31 তাৰিখৰ ভিতৰত আমি গ'লেই হ'ল।
টিপি লৈ তো আকৌ এবাৰ দেখাই দিওঁ পাছটো তো এইটো পাৰ্বতী নগৰৰ ওচৰত আছে তেজপুৰৰ অৰ্থাৎ নেফা আৰু পাৰ্বতী নগৰ অৰ্থাৎ আপোনালোকে যোনবোৰে চিনি পায় আৰু আপোনালোকক ক'বলৈ দৰকাৰ নাই তেজপুৰৰ বিষয়ে তো বাকী ভিডিঅ' এনেকৈ আছিলে আৰু আপোনালোকৰ ইনফৰ্মেটিভ ভিডিঅ' আছিলে আপোনালোকক জনাই দিলোঁ আপোনালোকে টিপিলৈ যাম বুলি ভাবিলে কি কি তাত লাগিব আৰু বাকী ইপিনে মোৰ ৰয়েল এনফিল্ডখন পূৰা বোকা ইপিনে আৰু আমি কাইলৈ যাম আমি ইয়াত তো কাইলৈ আমি এইখনতে যাম আমাৰ গাড়ীতে যাম ইন'ভাত তো ভাড়া গৈছিলে ভাড়াৰ পৰা আহি পাই গ'লেহি তো কাইলৈ আমি যাম তো যোনবোৰ যাব তো ৰেডি হৈ যোৱা কাইলৈৰ কাৰণে তো আজি ভিডিঅ'টো ইমানেই আছিলে আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়াহ'লে টিল দাদা বাই বাই আৰু কালি ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব তেজপুৰীয়ান ব্লগাৰ টিপিলৈ যোৱা যিটো নতুন এটা ভিডিঅ' আহি আছে গতিকে সেইটোৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক এতিয়াই আৰু তেনেহ'লে আজি ভিডিঅ'টো ইমানেই আছিলে আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়াহ'লে টিল দাদা বাই বাই